থাকে তার গড় কিমান হবে একর পড়া দহ লৈকে গড় মানে বুঝি পাইছে না ধরকছুন দুজন মানুহে কিবা কাম কৰিছো মোৰ তাত 20 টকা আছে তেওঁৰ তাত 30 টকা আছে হয় নাই যদি গড় হিচাপত ভগাব লাগে তেনেহলে 20 আৰু 20 যোগ কৰিম কিমান হ'ব 50 কেইজনৰ মাজত ভগাম দুইৰে হৰণ কৰি দিওঁ গতি কিমান কি হ'ব 25 যদি মোৰ কম আছিল কিন্তু এবাৰ কি হ'ব ভগোৱাৰ কাৰণে কি অলপ বাঢ়ি আহিল হয় নাই আৰু যাৰ বেছি আছিল কি হ'ল অলপ কমি গ'ল নহয় জানো গড়ৰ ক্ষেত্ৰত বুজি পাইছানে গড়টো এনেকুৱা ক্ষেত্ৰত হয় যদি চাৰিটা ৰাখি দিয়া আছে চাৰিটাত আমি যোগফল ওলাম আৰু সেই চাৰিৰে হৰণ কৰিম তেতিয়া কি হ'ব গড় ওলাই যাব কিন্তু এইটো ক্ষেত্ৰত আমাক সচৰাচৰ এনেকৈ সোধা হয় যে একৰ পৰা দহলৈকে সংখ্যা কেইটাৰ গড় কিমান হ'ব একৰ পৰা দহলৈকে হয় নাই এই ক্ষেত্ৰত আমাৰ কি হয় এটা সূত্ৰ নিচিনা ব্যৱহাৰ কৰিব পাৰিম এনেকৈ এন প্লাছ ওৱান ডিভাইড বাই এন প্লাছ ওৱান তেনেহ'লে আমাক প্ৰশ্নটো সুধিছে কিমান একৰ পৰা প্ৰশ্নটো লিখি লওক লাগিলে লাগিলে একৰ পৰা দুটা বস্তু আছে দুইৰে হৰণ কৰিলে কিমান এটা যদি কয় পঞ্চাশলৈকে কিমান হ'ব এটা বস্তু আৰু এটা সহজত হৈ যাব এনেকৈ চিম্পুল গড় দিয়ে আমি আৰু চাব নালাগে বিশৰ গড় কিমান হ'ব বিশৰ এটা দহ আৰু পইণ্ট ফাইভ যোগ কৰি দিয়ক 20.5 ষোল্ললৈকে কিমান হ'ব মাজতো হ'ব পাৰে ষোল্ললৈকে হ'লে কিমান হ'ব 8.5 এটা ফাইভ আহিব মাজত পইণ্ট ফাইভ এটা আহিব ষোল্লৰ এটা আঠ আৰু এটা পইণ্ট ফাইভ আহিব গতিকে কি হৈ গ'ল এইটো এইটো বস্তু হ'ল কি তেনেহ'লে আপোনাৰ গড়ত আহি গ'লনে পাইছে গড়ৰ বস্তুখিনি ইয়াতে আৰু এটা বস্তু আহিব পাৰে আপোনাৰ এশলৈকে যদি কিমান হৈ থাকে কওকচোন স্যার সতেরোটা হ'লে কি সতেরোটা হ'লে কি সতেরোটা হ'লে ন হ'ব ন হ'ব সতেরো যোগ এক কিমান হৈ গ'ল সতেরো ন হৰণ দুই ন মই কি কৈছোঁ তাৰমানে বস্তুটো অলপ এইটো ঠিকেই কৈছে আপুনি বুজাৰ কাৰণে যদি যুগ্ম সংখ্যা হয় ডাইৰেক্টটো আপোনাৰ কি যুগ্ম সংখ্যা হ'লে হৰণ কৰি আৰু পইণ্ট ফাইভ প্লাছ কৰি দিব আৰু যদি অযুগ্ম সংখ্যা হয় তাৰ লগত এক যোগ কৰি ডাইৰেক্ট হৰণ কৰি দিলে এতিয়া হৈ যাব আৰু ডাইৰেক্ট সুধিব পাৰে এতিয়া অলপ চাৰে এবাৰ সুধিছিল প্ৰথম যে যদি ডাইৰেক্ট যোগ কৰিব হয় যে মানে একৰ পৰা দহলৈকে যোগ পাম কিমান একৰ পৰা দহলৈকে সবকেইটাৰ যোগ এইবাৰ কিন্তু গড় ওলোৱা নাই আগতে কৈছিলোঁ গড় এইবাৰ কিন্তু কি কৈছোঁ গড় পোৱা নাই এবাৰ কৈছোঁ কিমান যোগফল কিমান হ'ব মানে কি হ'ল এনেকৈ বুজাৰ কাৰণে অলপ ডাঙৰকৈ এটা বস্তু কৈ আছিলে নেকি ওৱান প্লাছ টু প্লাছ থ্ৰী প্লাছ ফ'ৰ প্লাছ ফাইভ প্লাছ ছিক্স প্লাছ ছেভেন প্লাছ এইট প্লাছ নাইন প্লাছ টেন এইকেইটা যোগ কৰিব লাগিব হয় নাই এইটো যোগ কৰি যোগফল হ'লে পাৰিছে গড় বনাব নাই গড় মানে কেতিয়া হৰণ কৰিব নালাগে বুজি পাইছে এটা চাওক যদি এনেকৈ সংখ্যাটো দিয়ে এইটো সহজৰ কাৰণে এইটো এইটো বস্তু কাউণ্টিং মানে গ্ৰুপ কাউণ্টিং এটা বস্তু সুবিধা আছিলে এনেই দেখাই দিছোঁ দিয়ক এনেকৈ আহি পাইছে দহ আছে আপোনাৰ কিমান চাব পাঁচটা আৰু এই তাৰ মাজত পাঁচ আছে 55 হয়নে এটা যদি এশলৈকে দিয়ে মই এনেকৈ লিখি থাকি দিব পাৰিম নেকি হয়নে তেতিয়া ক্ষেত্ৰত আমাৰ কি কৰিব লাগিব তেতিয়া সূত্ৰটো আছে লিখি ল'ব তেতিয়া যোগফল ল'ব লাগিব এন হ'ল ইন টু এন প্লাছ ওৱান ডিভাইডেড বাই টু এন হ'ল ইন টু এন প্লাছ ওৱান ডিভাইডেড বাই টু আৰু এইটো বস্তু যাব আপোনাৰ চবতে চাব এইটো কিমানৰ আছিল চাঞ্চটো কৰিব পাৰিব নেকি কিমানৰ যোগফল এইটো একৰ পৰা এইটো একৰ পৰা এশলৈকে হয়নে মুখস্থ হৈ গৈছে চাবাৰে কেনেকৈ হ'ল চাওকচোন এইটো বস্তু যদি এশ হয় তেনেহ'লে কি আছিল এশ পূৰণ এন প্লাছ ওৱান কিমান হ'ল এশ হৰণ কৰিব লাগে কিহেৰে দুইৰে যদি এশ কাটি দি কিমান হ'ব তেনেহ'লে এই শূন্যৰ কাৰণে কি হ'ব এটা শূন্য হয়নে তাৰপিছত হৈছে পাঁচৰ এক গুণ পাঁচ পাঁচ শূন্য গুণ শূন্য পাঁচৰ এক গুণ পাঁচ এইটো কিমান হৈ গ'ল এইটো হৈছেনে এতিয়া যদি বিশলৈকে দিয়ে কৰিব পাৰিব ত্ৰিশলৈকে দিয়ে কৰিব পাৰিব চল্লিছলৈকে কৰিব পাৰিব যিমান দিয়ে কৰিব পাৰিব বুজিছেনে এতিয়া গড়ৰ এটা বস্তু আহি প্ৰশ্ন এনেকৈ সোধা হয় তিনিজন মানুহৰ বয়স দিয়া আছে গড় কিবা
আৰু এজন মানুহ অহাৰ লগে লগে ভয়টো গড় ভয়টো বাঢ়িব পাৰে কমিব পাৰে তেনেহলে নতুনকৈ অহা মানুহজনৰ আসল ভয়টো কিমান আছে এটা প্ৰশ্ন ৰাম যধু আৰু মধুৰ ৰাম যধু আৰু মধুৰ গড় বয়স হ'ল গড় বয়স আছিল এনেকৈ লিখিব পাৰে ৰাম যধু আৰু মধুৰ গড় বয়স আছিল ধৰিলোঁ কিমান 23 বছৰ ৰাম যধু আৰু মধুৰ গড় বয়স আছিল 23 বছৰ সিহঁতৰ লগত ৰহিমৰ বয়স যোগ কৰিলে সিহঁতৰ লগত ৰহিমৰ বয়স যোগ কৰিলে গড় বয়স হয়গৈ 25 বছৰ গড় বয়স হৈ গ'ল কিমান কৈছোঁ 25 বছৰ তেন্তে ৰহিমৰ বয়স কিমান হ'ব তেন্তে ৰহিমৰ বয়স হ'ব কিমান বুলি নিদিয়ে তাৰমানে সেইটো আকৌ বেলেগ হৈ গ'ল না তেন্তে ৰহিমৰ বয়স হ'ব তলত অপশ্যন থাকিব কিমান কিমান হ'ব হয়নে এটা বস্তু চাওক ইয়াত আমি কি কৰিব লাগিব এটা বস্তু চাবচোন প্ৰথমতে মানুহ আছিল কেইজন তিনিজন হয়নে ইয়াতে যদি আমাৰ প্ৰচিড যিটো আচলতে প্ৰচিড মানে প্ৰচেজন যদি কৰিব বিচাৰোঁ তেনেহ'লে তিনিজনৰ গড় বয়স ওলাব লাগিব তাৰপিছত আৰু যোগ কৰিব লাগিব আমি সেইটো নহয় শ্বৰ্টকাটত কৰিবৰ কাৰণে চেষ্টা কৰিছোঁ প্ৰথমে চব বুজি পাওঁ নে হয়নে এটা চাওক সিহঁতৰ বয়স কিমান হৈছে তিনিজনৰ কিমান আছিল চাৰিজনৰ কেতিয়া হৈ গ'ল চাৰিজনৰ কেতিয়া 25 হয়নে এই 23 আৰু 25ৰ মাজত পাৰ্থক্য কিমান কিমান বছৰ 2 বছৰ কেইজনৰ মাজত ভাগ হৈছে 2 বছৰ ইয়াৰ লগত আপুনি এটা 4 গ্ৰহণ কৰক কিমান হৈ গ'ল 8 হয়নে এই 8টো ইয়াৰ লগত যোগ কৰক 25ৰ লগত 8টো যোগ কৰক কিমান হ'ব 33 তেনেহ'লে তাৰ বয়সটো কিমান হ'ব ৰহিমৰ বয়সটো কিমান হ'ব ৰহিমৰ আচল বয়সটো কিমান আছিল 33 আৰু যদি কমি যায় তেতিয়াহ'লে কি কৰিলোঁ আমি যদি কমি গ'ল মানে ধৰকচোন এতিয়া এইটো কিমান আছিল আপোনাৰ 25 আছিল নহয় ইয়াতে কৈ হৈ গ'ল 20 বছৰ হৈ গ'ল বিশ্বলৈ কমি গৈছে নহয় সেইটো আগৰ নিচিনা 3 বছৰে কমি গৈছে কেইজনৰ কমি গৈছে মানে যেতিয়া গড় বয়স মানে কি 4 জনৰ কমিছে 4 জনৰ কাৰণে আপোনাৰ কিমান হৈছে একে হৈ গ'ল আপোনাৰ 3 বছৰকৈ হ'লে 12 বছৰ কমিছে নহয় 12 বছৰটো কি কৰিব লাগিব তেনেহ'লে এই ইয়াৰ পৰাই বিফ কৰিছে 23ৰ পৰা 12 বছৰ বিফ কৰি দিয়ক এই আছিল তাৰ পৰা 12 বছৰ মানে তেতিয়াহ'লে যিমান হ'ব সেইটোৱে হ'ব বয়স গড়ৰ বস্তুখিনি হৈছে এতিয়া হৈছে নে গড়ৰ বস্তু আৰু এটা ধৰি ল'লো অলপ এবাৰ লিখিলোঁ বাপেক আৰু পুতেকৰ গড় বয়স হয়নে কিবা এটা ধৰিছোঁ বাপেক আৰু পুতেকৰ গড় বয়স হ'ল 45 বছৰ বাপেক আৰু পুতেকৰ গড় বয়স হ'ল
পঞ্চল্লিশ বছর হয় না? যেটা জিয়েকজন আহিল, জিয়েকজনের পিছত ইহঁতর গর্ভবত হয়ে গেল এটা চল্লিশ বছর। জিয়েকর বয়সটা যোগ করার লগে লগে গর্ভ কি হয়ে গেল চল্লিশ বছর। আগতে আছিল পার্সন কেজন দুজন, এটা নতুন কেজন আহিব কেজন হয়ে গেল ডিফারেন্সটা কি আছে পাঁচ তিনগুণ কি হব আর আগর বয়সটা কি আছে বিয়োগ করে দিয়ক বুঝি পাইছে না পাইছে বুঝি বাড়িলেও তো বাড়ব কমিলেও তো কমিব। আর একটা বস্তু এনেকে দিব পারে আপনার এই যে ঘোষা গু লখা গুটি কোয়া হল হয় না দশ এদিনা বস্তু ক্ষেত্রে চাও দহ আর পনেরো হয় না দহ আর পনেরোরে বিভাজ্য আটাইতক ডর দুটা অঙ্কর সংখ্যা কিন্তু বুঝি পাইছে না দহ আর পনেরো আর সর ধরে লোক আপনার এনেক তিন আর তিন ধরে লোক চারি ধরে এটা খুব সরু অঙ্ক হয়েছে এনেকে প্রশ্ন আহিব পারে এটু তলর কোনটো দহ আর পনেরোরে বিভাজ্য সর্বোচ্চ সংখ্যা দহ আর পনেরো বিভাজ্য সর্বোচ্চ সংখ্যাটো হব তলর কোনটো তলত যেটা অপশন চারিটা দিয়া থাকবে যে চারিটার ভিতর যিকোনো একটা হব এই ক্ষেত্রে আমি কি ওলাব লাগে সর্বোচ্চ হাইস্ট হলে পারিব আপনি সর্বোচ্চ হলে কি ওলাব হাইস্ট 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 হলে কিমান হব এইটো এলসিএম কিমান হব এইচসিএম কিমান হব দহ আর পনেরোরে বিভাজ্য তখন দুইটার বিভাজ্য হব লাগবে আর সর্বোচ্চ হব লাগবে সর্বোচ্চ হলে সব কেউ এইটুকু দহ যায় পনেরো না যায় এইটুক দহ আর পনেরো দুইটারে যায় ত্রিশ যায় চান্স এটা আছে হয় না দহেরে এইটু যায় পনেরোরে এইটু যায় তাহলে সর্বোচ্চ গেলে কোনটো প্রশ্ন দুটা হয়েছে সর্বোচ্চ কোনটো তাহলে কি হব আপনার আর যদি সর্বনিম্ন হলে তেন্তে নহলে ত্রিশ হয় না নহয় মই সর্বোচ্চটো বুলি কৈ দিছো যে এলসিএমটো ওলাইছে আগতে এলসিএমটো ওলাইছে তার উপর সেইকারণে মই কৈছিলো যদি আপনার সুদিলে টাইম যে দুটা অঙ্কর কিমান হয় তেতিয়া কিন্তু এনসারটো আপনার হয়ে যাবে দুটা অঙ্কর সর্বোচ্চ তেতিয়া মানে তেতিয়া আমার কি হবো দুটা অঙ্কর এলসিএম এটা ওলাইছো ঠিকই এলসিএমটো হবো থার্টি এটা তো যেটো কইছে আমার তাতে শেষ হওয়া নাই কারণ সে রিকোয়ারমেন্টটো পিছিয়ে বেলেগ যে আপনি সেইটো দিলে নহব তার পিছফালে যাব লাগবে মানে কি হব যদি থার্টি হয় ইয়ার এলসিএমটো প্রথমতে থার্টিটো উত্তর ওলাব কিন্তু কইছে যে দুটা অঙ্কর সর্বোচ্চ হব লাগিব দুটা অঙ্কর সর্বোচ্চ হবলৈ হলে দুটা অঙ্ক সর্বোচ্চ নব্বই লৈকে আহে মানে যিটো এলসিএম ওলাম সেই এলসিএমত আমি মাল্টিপ্লসবিলাক ওলাই থাকো গুণিতকবিলাক ওলাই থাকো ত্ৰিশ ওলাইছিল নহয় ত্ৰিশৰ মাল্টিপ্ল হয় ষাঠি তাৰপিছত নব্বৈ এশ বিশ এতিয়া যিহেতু আপোনাৰ কি কৈছে তাৰমানে দুটা অঙ্ক সর্বোচ্চ কৈছে গতিকে এইটো কিমান হৈছে নব্বৈ যদি তিনটা সংখ্যার পরে তাহলে এটা আরো বাড়ি বাড়ি গৈ গৈ থাকিব একদম মানে আপনার কিমান হব ইয়াতকে সরু হব লাগিব আৰু ইয়াতকে সরু যিটো হয় বুঝি পাইছে বুঝি পাইছে না এতিয়া স্যার আর লাগিব এবার কব লাগিব আর এবার কব লাগিব এইটো সর্বনিম্ন বা সর্বোচ্চ দুটা হব পারে দিয়ক তেনেকে দুই ফালে চাব দিয়ক হ্যাঁ আর একটা আছে ইয়াতে লৈ গৈছে আপনার ইউনিটারি মেথড ইউনিটারি মেথড মানে কি অর্কিক নিয়মত যে আমি গণিত বিলাক কৰিছিলো পাঁচটা বস্তুর দাম ইমান টকা হলে এটা বস্তুর দাম কিমান তেনেকা হয় না আর এই ক্ষেত্রে অর্কিক নিয়মত যিকোনো বস্তু সমাধান করতে দুটা প্রক্রিয়ায় ব্যবহৃত হয় এটা হব পূরণ আর একটা হব হরণ মানে যদি কোয়া হয় পাঁচটা বস্তুর দাম কিমান পাঁচটা বস্তুর দাম পাঁচটা কলমের দাম Thank you.
পাঁচটা কলমৰ দাম কিমান আছে 35 টকা তেতিয়া যদি কোটি হতা হয় আমাৰ কি তিনিটা কলমৰ দাম কিমান এটা কলমৰ দাম উলাব লাগিব এটা কলমৰ হলে কিমান হয় এটো কিমান টকা হয় এটা যদি তিনিটা হয় তেতিয়া কিমান হ'ব 35 টকা মানে এই ইনি টাইম আছে কি হবা আমাৰ এখিনি হ'ব মানে এটা এখিনি আমাৰ কি আছিল সংখ্যা প্ৰণালী ক্ষেত্ৰ এখিনি আছিল তাতে এটা বস্তু হয়তো কিনা দিবা পোৱা নাছিল আপোনাৰ বস্তু মনতে থাকিব গুণবাৰ তিনি এটা হৰি কি অপৰিমেয় সংখ্যা পাইছিলোঁ আমি তেতিয়া আলোচনা কৰিছিলোঁ যে ইয়াৰ লগত কি পূৰণ কৰিলে বস্তুটো পৰিমেয় সংখ্যা হ'ব ইয়াৰ লগত কি পূৰণ কৰিলে পৰিমেয় সংখ্যা হ'ব ই যেনেকুৱা আছে তেনেকুৱা আৰু এটা পূৰণ কৰিব লাগিব তাৰমানে কি সৰ্বনিম্ন কিমান পূৰণ কৰিব লাগিব বুজি পাইছা না স্যার রুট 8 হলে কিন্তু বেলে রুট 8 রুট রুট যদি 8 হয় আপনা মানে তাহলে আপনার কত রুট দিলে হয়ে যাবে রুট দিলে আর যদি এনে কো একটা বস্তু দিয়া থাকে স্যার একটু সমান পূরণ করলে কি মানো এটা তার রুট 6 হবে পূরণ করলে স্যার পূরণফল 2 রুট 6 হবে আর পরিমেয় হলে রুট 6 এর পূরণ করবে তাৰপিছত আহি গ'লে এতিয়া আমাৰ কি ভগ্নাংশ অলপ সোনকালে যাওঁ যে আপোনালোকে